গিভ আজ জাষ্টিছ অৰ শ্বুট আজ আমাক ন্যায় দিয়ক অন্যথা গুলি কৰক দুই মাতৃকন্যাৰ প্ৰতিবাদ এয়া মই নিৰূপায় নিসহায় হৈ সংবাদ মাধ্যমৰ কাষ চাপিছোঁ টকা নাই মই আহিবলৈ মাজুলীৰ পৰা ইয়াত আহিবলৈ মানে টকা নাই খাবলৈ টকা নাই ল'ৰা ছোৱালী পঢ়াবলৈ তাৰ মাজত যোৰহাট ষ্টেট বেংকৰ সন্মুখত ধৰ্ণাত মাতৃকন্যা মোৰ ঘৰ নাই ভাড়াঘৰতে আছোঁ নমিনী হোৱা সত্ত্বেও মই একো নাপালোঁ মই ঘৰ মাতি নাই বিচৰা আৰু মোক যেন এইখিনি এই বেংকত যিখিনি মই ন্যায় পাব লাগে সেইখিনি যেন আপোনালোকে মোক সহায় কৰি দিলে ন্যায় দিয়ে আৰু মই ফাৰ্ষ্ট ৱাইফৰ ওচৰলৈ গৈছোঁ যে পইচাটো 50% আমি ভাগ কৰি লওঁ বুজা পোৱাৰ মাজত সেইখিনিও সিহঁতি মানি লোৱা নাই কি চৰকাৰ চলি আছে নাজানো সেইকাৰণে আপোনালোকৰ এই সাংবাদিক সহায় লৈছোঁ সহায় লৈ মই যাতে সাহসেৰে মই আৰু এই মাজেদি নিউজ চেনেলৰ যোগেদি মই হিমন্ত বিশ্ব শৰ্মা ছাৰক মানে অনুৰোধ জনাইছোঁ প্ৰাৰ্থনা জনাইছোঁ যাতে আমাক এই বেংকৰ ভিতৰত যিখিনি গণ্ডগোল আছে উচিত বিচাৰ কৰি যেন আমাক সোনকালে ন্যায় দিয়ে এই আপোনাৰ ওচৰত প্ৰাৰ্থনা আজি মোৰ নিজৰ ঘৰ বাৰী নাই ভাড়াঘৰত আছোঁ ভাড়াঘৰত 3 বছৰ হ'ল ভাড়া দিব পৰা নাই ল'ৰা ছোৱালী আৰু পঢ়াত ভাল কাৰণে মালিকে মানে মানৱীয়তাৰ খাতিৰত আমাৰ ৰাখি আছে আৰু কিমানেই ৰাখিব বিপাঙত পৰি দুই মাতৃকন্যাই ল'লে এই পন্থা মাজুলীৰ পৰা যোৰহাটলৈ আহিছে এই দুগৰাকী মহিলা কেৱল প্ৰতিবাদ সাব্যস্ত কৰিবলৈ এইগৰাকী মহিলাৰ নাম লিলিমেছ আৰু কাষৰে থকা আনগৰাকী লিলিমেছৰ কন্যা কেইবছৰমান পূৰ্বে এইগৰাকী মহিলাৰ স্বামী দয়ামেছৰ মৃত্যু ঘটিছিল স্বামী আছিল কেন্দ্ৰীয় চৰকাৰৰ চাকৰিয়াল দয়ামেছৰ আছিল দুগৰাকী পত্নী এতিয়া লাভ কৰা নাই লিলিমেছে প্ৰাপ্য পেঞ্চন স্বামীৰ মৃত্যুৰ পিছত অমানিশা নামি আহিছে এই দুয়োগৰাকী মাতৃকন্যাৰ বাবে কেনেদৰে চলিছে ঘৰখন কোনেও চিন্তা কৰা নাই চৰকাৰে কিবা ব্যৱস্থা গ্ৰহণ কৰিবনে এতিয়া খুব অভিমানেৰে ভৰি থকা মহিলাগৰাকীয়ে স্বামীৰ কৰ্মস্থলী ষ্টেট বেংকৰ সন্মুখতেই মেধা কন্যাক লৈ সাব্যস্ত কৰিছে প্ৰতিবাদ যোৰহাটৰ পৰা পিংকু বৰাৰ সহযোগত ব্যুৰ' ৰিপৰ্ট ইশান নিউজ